অষ্টমবাৰলৈ ওয়ান ডে ইন্টারন্যাশনাল বিশ্বকাপৰ ফাইনেলত প্রবেশ কৰিছে অষ্ট্ৰেলিয়া ৰোমাঞ্চকৰ সেমি ফাইনেলত তিনি উইকেটত পৰাস্ত কৰিছে দক্ষিণ আফ্ৰিকাক 19 নৱেম্বৰত ফাইনেলত ভাৰতৰ মুখামুখি হ'ব অষ্ট্ৰেলিয়া আৰু প্ৰথমে বেটিং কৰি দক্ষিণ আফ্ৰিকাই সংগ্ৰহ কৰিছিল 212 ৰান এটা হাতটা উইকেটৰ বিনিময়ত অষ্ট্ৰেলিয়া সংগ্ৰহ কৰে নিৰ্ধাৰিত লক্ষ্য আৰু অষ্ট্ৰেলিয়াৰ ষ্টাৰ্ক আৰু কামিন্সে দখল কৰে তিনিটাকৈ উইকেট আজি অনুষ্ঠিত হোৱা দ্বিতীয়খন সেমি ফাইনেলত দক্ষিণ আফ্ৰিকাক পৰাজিত কৰিছে অষ্ট্ৰেলিয়াই আৰু 19 নৱেম্বৰত ফাইনেলত ভাৰতৰ মুখামুখি হ'ব অষ্ট্ৰেলিয়া আজি প্ৰথমে বেটিং কৰি দক্ষিণ আফ্ৰিকাই সংগ্ৰহ কৰিছিল 212 ৰান আৰু সাতটা উইকেটৰ বিনিময়ত অষ্ট্ৰেলিয়া সংগ্ৰহ কৰে নিৰ্ধাৰিত লক্ষ্য অষ্ট্ৰেলিয়াৰ হৈ ষ্টাৰ্ক আৰু কামিন্সে দখল কৰে তিনিটাকৈ উইকেট আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।